অক্টোবরের পৰা 11 নভেম্বর লৈকে অনুষ্ঠিত হব উচ্চতর মাধ্যমিকৰ পরীক্ষা আপোনালোকে বিশেষ সময়সূচীখন প্রত্যক্ষ করেছে যে 1 অক্টোবরের পৰা পরীক্ষার দিন ইতিমধ্যে ঘোষণা করা হৈছে উচ্চতর মাধ্যমিকত অবতীর্ণ হবলগীয়া শিক্ষার্থীসকলৰ বাবে অতিকৈ জরুরি খবর আর ফলাফলত অসন্তুষ্ট পরীক্ষার্থীয়ে দিব পাৰিব পরীক্ষা পুৱা 9 বজাৰ পৰা 12 বজালৈকে প্ৰথম ভাগৰ পৰীক্ষা অনুষ্ঠিত হ'ব দুপৰীয়া 1:30 পৰা বিয়লি 4:30 দ্বিতীয় ভাগৰ পৰীক্ষা অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিক সংসদে প্ৰকাশ কৰিছে বিশেষ সময়সূচী আৰু ইতিমধ্যেই সেই সময়সূচী আমাৰ হাতত আহি পৰিছে আৰু সেই সময়সূচী আপোনালোকক দেখুৱাবৰ বাবে মোৰ হতে আছে সতীৰ্থ সাংবাদিক ভাৰ্গৱ দুৱৰা মই পুনে পুনে ভাৰ্গৱৰ হতে সংযোগ স্থাপন কৰিছো হয় ভাৰ্গৱ ইতিমধ্যে যেতিয়া উচ্চতৰ মাধ্যমিকৰ সময়সূচী আমাৰ হাতত আহি পৰিছে টাইমেটো ৰখসকলক দেখুৱাব ভাৰ্গৱ নিশ্চয়কৈ মৰি অহা 1 অক্টোবৰৰ পৰা নৱেম্বৰ 11 তাৰিখলৈকে উচ্চতৰ মাধ্যমিকৰ যি বিশেষ চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ সময়সূচী আমাৰ হাতত আহি পৰিছে সেই সময়সূচী টাইমেটো দৰ্শকসকলক জনাই আছো এছএছৰ যিসকল পৰীক্ষাৰ্থী আছে তেওঁলোকৰ সুবিধাৰ্থে জনাই আছো অক্টোবৰ 1 তাৰিখ আৰু শুক্ৰবাৰ পৰিছে আৰু আপোনাৰ দুপৰীয়া ভাগত অনুষ্ঠিত হ'ব ইংলিছ ইংলিছ বিষয়ত পৰীক্ষা অনুষ্ঠিত হ'ব ঠিক একেদৰে 4 অক্টোবৰত ফিজিক্স একাউণ্টেঞ্চি এডুকেশ্যন জেনেৰেল ফাউণ্ডেশ্যন কোৰ্চ পাৰ্ট 2 এইকেইটা পৰীক্ষা অনুষ্ঠিত হ'ব ঠিক একেদৰে 6 অক্টোবৰত মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ আৰু অল্টাৰনেটিভ ইংলিছ এই পৰীক্ষা অনুষ্ঠিত হ'ব ঠিক একেদৰে অক্টোবৰৰ 8 তাৰিখে অনুষ্ঠিত হ'ব কেমেষ্ট্ৰি বিজনেছ ষ্টাডিজ পলিটিকেল ছায়েন্স আৰু ভকেশ্যনেল ইলেক্টিভ পেপাৰ 4 এই পাৰ্টটো অনুষ্ঠিত হ'ব অহা অক্টোবৰৰ 8 তাৰিখে ঠিক একেদৰে ৰাতিপুৱা ভাগত 20 তাৰিখে অনুষ্ঠিত হ'ব মেথমেটিক্স আৰু ভকেশ্যনেল ইলেক্টিভ পেপাৰ পাৰ্ট 5 আৰু তাৰ দুপৰীয়া ভাগত কোনো ধৰণৰ পৰীক্ষা নাই ঠিক একেদৰে 22 তাৰিখে আছে 22 অক্টোবৰ আছে ফাইন আৰ্টছ আৰু দুপৰীয়া ভাগত আছে বায়'লজি ইনচুৰেঞ্চ আৰু হিষ্ট্ৰী এইকেইটা বিষয়ত অনুষ্ঠিত হ'ব পৰীক্ষা ঠিক একেদৰে 25 অক্টোবৰত ইকনমিক্স ভকেশ্যনেল ইলেক্টিভ পেপাৰ পাৰ্ট 6 এই পৰীক্ষাকেইটা অনুষ্ঠিত হ'ব ৰাতিপুৱা ভাগত ঠিক একেদৰে 25 তাৰিখে কিন্তু দুপৰীয়া ভাগত কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত নহয় আৰু 27 তাৰিখ 27 অক্টোবৰত ৰাতিপুৱা ভাগত কোনো ধৰণৰ পৰীক্ষা নাই আৰু দুপৰীয়া ভাগত আছে এন্থ্ৰপলজি ছচিয়লজি আৰু এডভাৰ্টাইজিং ছেলছমেনশ্বিপ এইকেইটা বিষয়ত পৰীক্ষা অনুষ্ঠিত হ'ব অহা 27 অক্টোবৰত ঠিক একেদৰে 29 অক্টোবৰত কমাৰ্চিয়েল মেথমেটিক্স এণ্ড ষ্টেটিক্স আৰু জিঅ'গ্ৰাফি এইকেইটা বিষয়ত পৰীক্ষা অনুষ্ঠিত হ'ব কিন্তু দুপৰীয়া ভাগত কোনো ধৰণৰ পৰীক্ষা নাই আৰু ঠিক একেদৰে 30 অক্টোবৰত ষ্টেটিক্স আৰু হোম ছায়েন্স পুৱাৰ ভাগত ষ্টেটিক্স আছে আৰু দুপৰীয়া ভাগত হোম ছায়েন্স আছে ঠিক একেদৰে নৱেম্বৰ 2 তাৰিখে IT ৰিয়েল ট্ৰেড এগ্ৰিকালচাৰ হৰ্টিকালচাৰ হেলথ কেয়াৰ প্ৰাইভেট ছিকিউৰিটি টুৰিজিম আৰু হস্পিটেলিটি এইকেইটা বিষয়ক পৰীক্ষা অনুষ্ঠিত হ'ব ৰাতিপুৱা ভাগত ঠিক একেদৰে দুপৰীয়া ভাগত অনুষ্ঠিত হ'ব কম্পিউটাৰ ছায়েন্স আৰু 5 নৱেম্বৰত পুৱাৰ ভাগত কোনো ধৰণৰ পৰীক্ষা নাই পৰীক্ষা আছে দুপৰীয়া ভাগত যিকেইটা বিষয় আছে স্বদেশ অধ্যয়ন আৰু ইকনমিক জিঅ'গ্ৰাফি এই দুটা বিষয়ক পৰীক্ষা অনুষ্ঠিত হ'ব ঠিক একেদৰে 8 নৱেম্বৰত এডভান্স লেংগুৱেজেছ সংস্কৃত আৰবিক পাৰ্চিয়ান এইকেইটা বিষয়ক পৰীক্ষা অনুষ্ঠিত হ'ব দুপৰীয়া ভাগত 8 নৱেম্বৰত আৰু অন্তিমটো পৰীক্ষা 11 নৱেম্বৰ অনুষ্ঠিত হ'ব পুৱাৰ ভাগত কোনো ধৰণৰ পৰীক্ষা নাই দুপৰীয়া ভাগত আছে লজিক এণ্ড ফিলছফি বেংকিং আৰু ছাইক'লজি অহা 1 অক্টোবৰৰ পৰা নৱেম্বৰৰ 11 তাৰিখলৈকে উচ্চতৰ মাধ্যমিকৰ এই বিশেষ পৰীক্ষা অনুষ্ঠিত হ'ব ভাৰ্গৱ এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো অধিক তথ্য জনোৱাৰ বাবে আৰু ইতিমধ্যে আমি টাইমেটৰ দৰ্শকসকলক এই খবৰ জনাইছো এক অতিকৈ জৰুৰী খবৰ কোনে 1 অক্টোবৰৰ পৰা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হ'ব ইতিমধ্যে পৰীক্ষাৰ সময়সূচী ঘোষণা কৰা হৈছে আৰু 1 অক্টোবৰৰ পৰা 11 নৱেম্বৰলৈকে পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব পুৱা 9 বজাৰ পৰা 12 বজালৈকে প্ৰথম ভাগৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু দুপৰীয়াৰ ভাগৰ পৰীক্ষা অনুষ্ঠিত হ'ব 1:30 পৰা বিয়লি 4:30 আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে প্ৰকাশ কৰিছে বিশেষ সময়সূচী।